Hey guys, welcome or welcome back to my channel. Aru moi rasmi apunaluk sokoluke punor ebar mo channel lu swagatam janaisu. Aha koru apunaluk sokolu bhale ase. Etia homoy ase ratipuar pray 10:30 man aru moi jabule ulaisu town ole. Bazar ketaman koribolaga ase take town le jamuli habisu aru bhabilu blog tu etia start koidu. Etia jodi start koidu pasot kibara koriboge parim nohole bahut ela hoy. Itu karena kita mau tahun lalu zon, tapi saat apa nalar kau log pesu, aku jadi paru mau kiki nu bazar kau itu tapi aku apa nalar kau lebat share kau yang mau saya abli pray ahoy teman, aku mau dosa deh tahun gol suaru ya ahoy tapi saat tahun lepas zah sahih pesu he, aku backside deh kini bazar kau yang na bosku kini thoi dia sih mau apa nalar kau logat share kau yang baru long kita teman kam, tapi saat apa nalar kau logat mau bazar kau yang na bosku kini share kau সব কাম কৰি মই আজৰি হলো আৰু মই কি অকণমান সময় ৰেষ্ট পাইছো আৰু ভাবিলো যে মই বস্তুখিনি আপোনালোকৰ লগত শেয়ার কৰি দিম ঠিক আছে তেতিয়াহে বলো বস্তুখিনি দুখন ষ্টার্ট কৰো শেয়ার কৰিবলৈ লাগিছিল আজি বজাৰ কৰা বস্তুখিনি কিন্তু তাৰ আগতে মই আপোনালোকৰ লগত শেয়ার কৰিবলৈ লাগিছিল তাতটা মানে মই এইটো এডিটে শিফট পাইছো মুহূৰ্ত বনাই দিছিল বহুত ধুনিয়া হয় কুৰ্তা বুলি ভাবিলো আপোনালোকৰ লগত মই এটা শেয়ার কৰো ইমান ধুনিয়া কুৰ্তা আৰু এটো মোক দিছিল মানে মই নিজে গৈছে তো লগত এটো লৈছিল Reliance Trends or Pro Shipsagar. Aduh, dukha boleh gak kita tuh hitte? Itu. Yar hatu cheaper kah? Aduh, length tuh yar bobo desi dihor. Mane long hor kita tuh. Bobo dunia lagi. Color tuh bobo dunia hor yar. Kamera diman thoro kora nice aja. Bobo dunia hor. ঠিক আছে কিন্তু মই কুৰ্তা দেখালোঁ আৰু তেতিয়াহ'লে মই আজি বজাৰ কৰি অনা বস্তুখিনি দেখুৱাম ব'লা মই প্ৰথমতে দেখুৱাইছোঁ চফ আৰু ডাব নাৰিকল আৰু বিহু আহি আছে গ্ৰীণ শ্বেম্পু ট্ৰেছিমি কলগেট ইয়াৰ ভিতৰত এটা সৰু কলগেট আৰু এডাল ব্ৰাছ মই ফ্ৰী পাইছোঁ এখানে পাস্তা এখানে মেগি মেগি মেইন মোড মেগি নহলে মকমকা প্লেট আনিছো সখন এখন 75 কে লৈছে বহুত ধুনিয়া হয় প্লেটটো দোকান মই আনিছিলো মই দেখোন এখন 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 এটো সেট হয় এটা বাতি হয় ইয়াৰ এটো ডাঙৰ বাতি এটা হয় আৰু এখন হাতা লাগিছে 400 লৈছে বহুত ধুনীয়া হয় দেখি বলে আজি বজাৰ কৰি অনা বস্তুখিনি সকলোখিনি আপোনালোকৰ লগত মই শেয়ার কৰিলোঁ আৰু কেতিয়ামান বস্তু আছিলে দুখাবলে থাকি গ'ল আৰু কেতিয়াবা দুখাই দিম শেয়ার কৰিলোঁ আপোনালোকে কেনেকুৱা বোলে প্লিজ তলত কমেন্ট কৰি জনাব আৰু আপোনালোকৰ বিহু প্ৰিপেৰেশ্যন কেনেকুৱা চলিছে সেইটো নিশ্চয় কমেন্ট কৰি জনাবলৈ নেপাহৰিব হে গাইজ এতিয়া সময় হৈছে গধূলি 6:30 আৰু মই বনাবলৈ লৈছোঁ পকৰি ঠাণ্ডা পকৰিয়ে চাহ খাই বহুত ভাল লাগিছে সেইকাৰণে মই এতিয়া পকৰি বনাম আৰু চাহৰ লগত খাম ঠিক আছে তেতিয়াহ'লে মই পকৰি বনাই লওঁ আপোনালোকে চাই থাকক আঠটামান আৰু মই কৰিমগৈ বুলি ভাবিছোঁ এটা কাম মানে বনোৱা কাম কিন্তু কোনোদিন মই কৰি পোৱা নাই প্ৰথম চেষ্টা কৰিম তাকে কি হয় নাজানো যদি ভাল হয় আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ভিডিঅ' কৰি ৰাখিম ব'লক তেতিয়াহ'লে মই যাওঁ আৰু কামটো